খোৱা বস্তু আহিছে আৰু গৰু খুটিয়ে এতিয়া এটা কৃষি ক্ষেত্ৰত আমি স্বাৱলম্বী হোৱাৰ এটা আদৰ্শ হিচাপে থিয় দিছে। মই এবাৰ আমাৰ বিধায়কসকলক কৈছোঁ যে প্ৰত্যেকে নিজৰ সমষ্টিত একোটা গৰু খুটি প্ৰকল্প স্থাপন কৰক। তাৰ কাৰণে বিশেষকৈ আমাৰ UPPL বিজেপি আৰু AJP বিধায়িনী দলৰ বৈঠকতো মই কৈছিলোঁ, পিছত মই BJPৰ বৈঠকতো ভাল কৰি বুজাই কৈছোঁ যে প্ৰত্যেকজন বিধায়কক আমি অলপ সহায় কৰিম, সকলোৱে গৰু খুটি ধৰণৰ এটা প্ৰকল্প নিজৰ সমষ্টিত চৰকাৰী ভূমিত কৰক, নহ'লে মাটিবোৰ বেলেগে লৈহে যাব, তাতকৈ আমিয়ে ভাল কৰি কৃষিৰ কামত তাক খৰচ কৰিব লাগে। গতিকে অহাবাৰ মোৰ মনত ইচ্ছা আছে এটা গৰু খুটিৰ জেগাত 100টা গৰু খুটি দেখা পাম বুলি। এটা প্ৰশ্ন, মন্ত্ৰীসভাত এক বছৰটো যাই লওক, এতিয়া আপুনি কেনেকৈ কাক এছেছ কৰিব, এটা বছৰ দেখাই নাই।